স্টুডেন্টস, আজি আমি আলোচনা কৰিম ফেৰাডেজ ফাৰ্ষ্ট ল অফ ইলেক্ট্ৰলাইসিস। অৰ্থাৎ ইলেক্ট্ৰলাইটিক সেলৰ ক্ষেত্ৰত বা বিদ্যুৎ বিশ্লেষণীয় কোষৰ ক্ষেত্ৰত ফেৰাডে আমাৰ দুটা থিয়ৰী আগবঢ়াইছিল বা দুটা ষ্টেটমেণ্ট দিছিল। এটা হ'ব ফেৰাডে ফাৰ্ষ্ট ল আৰু আনটো হ'ব ফেৰাডে ছেকেণ্ড ল। এতিয়া আমি প্ৰথম চাম ফেৰাডে ফাৰ্ষ্ট ল। এতিয়া ফেৰাডে ফাৰ্ষ্ট ল কৈছে কি the amount of chemical reactions which occurs at any electrode during electrolysis by a current is proportional to the quantity of electricity passed through the electrolyte. এটা ইয়াত কৈছে কি এটা বিদ্যুৎ বিশ্লেষ্য দ্ৰৱ এটা বিদ্যুৎ বিশ্লেষ্য দ্ৰৱ এটাৰ মাজেদি যিমান পৰিমাণৰ বিদ্যুৎ চালিত কৰা যাব সেই বিদ্যুৎ বিশ্লেষ্যটোৰ পৰা যিটো পদাৰ্থ তাৰ ইলেক্ট্ৰড কেথড বা এনডত জমা হয় সেইটো আমাৰ কি হ'ব বিদ্যুতৰ সমানুপাত। তাৰমানে কথাটো হ'ল কি বিদ্যুৎ বিশ্লেষ্য দ্ৰৱটোৰ মাজেদি যিমানে বেছিকে আমি বিদ্যুৎ চালিত কৰিম সিমানে বিদ্যুৎ বিশ্লেষ্য দ্ৰৱটোৰ পৰা তাত থকা আমাৰ সাপোজ ধাতু বুলে যদি কনসিডাৰ কৰা যায় বা পদাৰ্থটো বেছি পৰিমাণে তাৰ ইলেক্ট্ৰডত জমা হ'ব। এটা আমি এক্সাম্পল হিচাপে যদি চোৱা যায় সাপোজ জিংক সালফেট, এটা জিংক সালফেট দ্ৰৱ। এটা এই জিংক সালফেট দ্ৰৱটোৰ মাজেদি আমি বিদ্যুৎ সাপোজ কাৰেন্ট কিউ চালিত কৰিম। এটা যেতিয়া আমি কিউ চালিত কৰিম জিংক সালফেটৰ পৰা তাৰ ইলেক্ট্ৰডত জিংক ধাতুটো জমা হ'ব। অৰ্থাৎ জিংক সালফেটৰ পৰা আমাৰ জিংক ধাতুটো কিমান আছে সেইটো আমাৰ তাৰ ইলেক্ট্ৰড বা বিদ্যুৎ দ্বাৰত জমা হ'ব। সেইটো আমি যেটো সদন কৰিব যায়। এটা এই জিংকৰ পৰিমাণ কিমান হ'ব সেইটো নিৰ্ণয় কৰিব কিউৰ ওপৰত। অৰ্থাৎ কিউৰ মানটো যিমানে বেছি হয় অৰ্থাৎ আমি যিমানে বেছিকে বিদ্যুৎ চালিত কৰিম বিদ্যুৎ বিশ্লেষ্য দ্ৰৱটোৰ মাজেদি সিমানে সেই বিদ্যুৎ বিশ্লেষ্য দ্ৰৱটোৰ পৰা তাতে থকা যিটো আমি পদাৰ্থ উলিয়াব যায় আছো যিটো পদাৰ্থ আমাৰ প্ৰয়োজন সেই পদাৰ্থটোৰ ভৰটো বেছি হ'ব। গতিকে ইয়াত আমি ম্যাথমেটিক্যালি দিয়া গৈছে কি W proportional to Q। এটা জিংক W টো কোনটো হ'ব আমি যদি জিংক সালফেট এই দ্ৰৱটো এক্সাম্পল হিচাপে লোৱা যায় তেতিয়াহ'লে আমাৰ কি হ'ব জিংক হ'ব। গতিকে জিংকৰ ভৰ সেইটো আমি পাম জিংকৰ ভৰ ডাইৰেক্টলি প্ৰপৰচনেল টু আমাৰ কাৰেন্ট। অৰ্থাৎ কিমান প্ৰবাহ আমি চালিত কৰা গৈছে কিমান বিদ্যুৎ চালিত কৰা গৈছে। অৰ আমি লিখিব পাৰিম W ইকুয়াল টু ZQ। এটা Z এটা হ'ব আমাৰ প্ৰপৰচনেলিটি কনষ্টেন্ট সমানুপাতিক ধ্ৰুৱক আৰু এই সমানুপাতিক ধ্ৰুৱকটো আমি ইলেক্ট্ৰকেমিকেল ইকুইভেলেন্ট অফ ডিপজিটেড সাবষ্টেন্স হিচাপে বিবেচনা কৰা যাব। অৰ্থাৎ যিটো পদাৰ্থ জমা হৈছে সেই পদাৰ্থটোৰ বিদ্যুৎ ৰাসায়নিক তুল্যাংক হিচাপে বিবেচনা কৰা যায়। সেইটো হ'ব আমাৰ Z। এটা আমি জেডটো কেনেকুৱাকৈ নিৰূপণ কৰিব পৰা যায়। এটা Z ইকুয়াল টু ইকুইভেলেন্ট ওয়েট অফ ডিপজিটেড সাবষ্টেন্স। এটা আমি ইয়াত যদি এক্সাম্পলটো লৈছো জিংক গতিকে জিংকৰ আমাৰ কি হ'ব তুল্যাংক ভৰ ডিভাইড বাই 1 ফেৰাড। 1 ফেৰাডৰ ভ্যালু কিমান হ'ব 96500 কুলম পাৰ মোল। এটা আমি ইকুইভেলেন্ট ওয়েট অফ ডিপজিটেড সাবষ্টেন্স অৰ্থাৎ তুল্যাংক ভৰ বা ইকুইভেলেন্ট ভৰটো কেনেকুৱাকৈ নিৰ্ণয় কৰা যাব। এটা চাও আমি জিংক সালফেট এই জিংক সালফেটৰ পৰা আমি জিংক পাইছো জিংক সালফেটৰ পৰা জিংক পাইছো। ইয়াত আমি ইয়াত জিংকৰ অক্সিডেশন ষ্টেট কিমান আছে Zn প্লাস সালফেটৰ চাৰ্জ -2 গতিকে আমি Zn ইকুয়াল কি পাম +2 পাম।
তাৰমানে আলটিমেটলি কি হৈছে Zn 2+ ৰ পৰা আমি Zn পাইছো গতিকে এটা যদি আমি চাৰ্জ বেলেন্স কৰা যায় তেতিয়া এইফালে আমাৰ কি হ'ব টুৱাইস ইলেক্ট্ৰন হ'ব এটা আমি যেতিয়া জিংকৰ তুল্যাঙ্ক ভৰ বা ইকুইভ্যালেন্ট ওয়েটটো ডিটারমাইন কৰিব লাগে তেতিয়া কি হ'ব জিংকৰ যেটো আমাৰ মোলাৰ ভৰ বা আণবিক ভৰ হেইটো লাগিব জিংকৰ মলিকুলাৰ ভৰ কিমান 65 গতিকে ইয়াত আমাৰ কি হ'ব 65 ডিভাইড বাই এই ইয়াত আমাৰ কিমানটা ইলেক্ট্ৰন ব্যৱহাৰ হৈছে ডিভাইড বাই 2 কৰি দিয়াৰ লগে লগে আমি কি পাম হেইটো আমি জিংকৰ তুল্যাঙ্ক ভৰ পাম আৰু 96500 কুলম পাৰ মল এইটো হল 1 ফেৰাডৰ মান অলৰেডি আমি আগতে কৰি আহিছো গতিকে এইখিনি ক্যালকুলেশন কৰি দিয়াৰ পিছত বা এইখিনি সিম্পলিফাই কৰাৰ পিছত আমি যেটো ভ্যালু পাম সেইটো হ'ব জিংকৰ বাবে আমাৰ ইলেক্ট্ৰকেমিক্যাল ইকুইভ্যালেন্ট অৰ্থাৎ বিদ্যুৎ ৰাসায়নিক তুল্যাঙ্ক নেক্সট যদি আমাৰ t সেকেন্ড সময়ৰ বাবে I এম্পিয়াৰ কারেন্ট অর্থাৎ I এম্পিয়াৰ প্রবাহ চালিত কৰা যায় তেতিয়া আমি বিদ্যুৎ q অর্থাৎ কারেন্ট q আমি ৰিপ্ৰেজেন্ট কৰিব পৰা যাব IT কেনেকৈ আমি ৰিপ্ৰেজেন্ট কৰিব পৰা যাব IT টো হ'ব আমাৰ I এম্পিয়াৰ অফ কারেন্ট আৰু t টো হ'ব আমাৰ টাইম টুৰ ইউনিট কি সেকেন্ড ইউনিট গতিকে q ইকুয়াল টু IT লিখিব পৰা যায় গতিকে এটা যদি আমি ইকুয়েশন 1 ৰ q ৰ ভ্যালু IT পুট কৰা যায় তেতিয়া আমি কি পাম w ইকুয়াল টু ZIT আৰু এইটো হ'ব আমাৰ ফেৰাডে ফাৰ্স্ট ল অফ ইলেক্ট্ৰোলাইসিস উইথ এক্সপ্লেনেশন আৰু এই ফৰ্মুলাটো বেস কৰি আমি কি কৰিম প্ৰবলেম কিছুমান সলভ কৰিব লাগিব গতিকে ইয়াত আমি প্ৰবলেম যদি সলভ কৰিব লাগে তেতিয়া হলে আমাৰ এই যিবিলাক ইয়াত টার্মস আছে অৰ্ডাৰ আমাৰ z আছে I আছে t আছে এইবিলাক আমি পুংখানুপুংখভাৱে জানিব লাগিব নেক্সট আমি চাম ফেৰাডে সেকেন্ড ল অফ ইলেক্ট্ৰোলাইসিস অৰ্থাৎ বিদ্যুৎ বিশ্লেষণ দ্ৰৱৰ ক্ষেত্ৰত ফেৰাডেৰ দ্বিতীয় সূত্ৰ এটা ফেৰাডেৰ দ্বিতীয় সূত্ৰই কৈছে কি when same quantity of electricity is passed through solutions of different electrolytes connected in series the weights of the substance produced at the electrodes are directly proportional to their equivalent weights এটা আমি বেলেগ বিদ্যুৎ বিশ্লেষণ দ্ৰৱ যেনে আমি ইয়াত এক্সাম্পল হিচাপে লৈছো কপাৰ সালফেট জিংক সালফেট বেলেগ বিদ্যুৎ বিশ্লেষণ দ্ৰৱৰ মাজেদি যেতিয়া আমি একে পৰিমাণৰ বিদ্যুৎ চালিত কৰা যাব একে সময়ৰ বাবে তেতিয়া সেই বেলেগ বিদ্যুৎ বিশ্লেষণৰ পৰা যিবিলাক ধাতু বা যিবিলাক সাবস্টেন্স যৌগ আমাৰ কেথড বা এনডত জমা হ'ব সেই জমা হোৱা পদাৰ্থ বিলাকৰ ভৰ আমাৰ যেটো সাবস্টেন্স বা যিবিলাক পদাৰ্থ জমা হৈছে তাৰ তুল্যাঙ্ক ভৰটো যাৰ বেছি হয় জমা হোৱা পৰিমাণটো সেই পদাৰ্থটোৰ বেছি হ'ব এটা আমি ইয়াত এক্সাম্পল হিচাপে লওঁ কপাৰ সালফেট বিদ্যুৎ বিশ্লেষ্য দ্ৰৱ এটা আৰু এটা জিংক সালফেট বিদ্যুৎ বিশ্লেষ্য দ্ৰৱ এটা এই বিদ্যুৎ বিশ্লেষ্য দ্ৰৱ দুটা আমি শ্ৰেণীবদ্ধভাৱে সজ্জিত কৰি লওঁ সজ্জিত কৰি আমি কিউ পৰিমাণৰ বিদ্যুৎ চালিত কৰি এক সমান সময়ৰ বাবে একে সময়ৰ বাবে সাপোজ আমি টি দিলো এটা চাও যেতিয়া আমি কিউ পৰিমাণৰ বিদ্যুৎ চালিত কৰি তেতিয়া কপাৰ সালফেটৰ পৰা আমাৰ তাৰ ইলেক্ট্ৰন হয় কেথড বা এনড বিদ্যুৎ দ্বাৰত আমাৰ কপাৰ জমা হ'ব সিমিলাৰলি জিংক সালফেটৰ পৰা জিংক জমা হ'ব
গতিকে কপাৰৰ এটা পৰিমাণ আছে W1 একেদৰে জিংকৰ এটা পৰিমাণ আছে W2 আছে গতিকে এই যেটো আমাৰ W1 বা W2 এই পৰিমাণটো নিৰ্ধাৰণ কৰিব কপাৰৰ তুল্যাঙ্ক ভৰ আৰু জিংকৰ তুল্যাঙ্ক ভৰ ইটা আমি যদি কপাৰৰ তুল্যাঙ্ক ভৰ উলিয়াব লাগে এই ক্ষেত্ৰত কপাৰ সালফেটত কপাৰৰ জাৰণ অৱস্থা অক্সিডেশন ষ্টেট +2 আছে কপাৰৰ লগে গৈছে গতিকে আমাৰ ইয়াত টুৱাইস ইলেক্ট্ৰন আছে গতিকে আমি ইকুইভ্যালেন্ট মাস যদি উলিয়াব যাও তুল্যাঙ্ক ভৰ অফ কপাৰ বা ইকুইভ্যালেন্ট মাস অফ কপাৰ ইকুৱেল কি হ'ব আমাৰ কপাৰৰ molar mass 63.5 divided by numbers of electrons কিমান আছে দুটা আছে এইবাৰ নেক্সট আমি যদি জিংকৰ চাও Zn2+ কনভার্ট টু Zn হৈছে গতিকে দুটা ইলেক্ট্ৰন গতিকে ইকুইভ্যালেন্ট মাস আমাৰ কিমান হ'ব ইকুইভ্যালেন্ট মাস অফ জিংক Zn ইকুয়াল আমাৰ 65.4 জিংকৰ molar mass ডিভাইড বাই আমাৰ কি হ'ব 2 হ'ব গতিকে এটা আমি যেতিয়া 2 দ্বাৰা ডিভাইড কৰিম এইটো ভ্যালু আমি কি পাম বেছি পাম গতিকে এটা ফেৰাডে সেকেন্ড লয় কৈছে কি যেতিয়া আমি সেম পৰিমাণৰ কাৰেন্ট পাস কৰা যাব এটা সিৰিজত বেলেগ বেলেগ ইলেক্ট্ৰোলাইটক এটা সিৰিজত কানেক্ট কৰি তেতিয়া সেই ইলেক্ট্ৰোলাইট বিলাকৰ পৰা যেবিলাক আমাৰ সাবস্টেন্স ডিপোজিট হয় তাৰ ইলেক্ট্ৰোডত যাৰ ইকুইভ্যালেন্ট মাসটো বেছি হয় তাৰ লগত ডিপোজিট হোৱা মাসটো ডাইৰেক্টলি প্ৰপৰচনেল এটা আমি ক'ব পাৰো আমিতো একে পৰিমাণৰ কাৰেন্ট পাস কৰা গৈছে কপাৰ সালফেট জিংক সালফেটত গতিকে এটা যদি আমাৰ সোৱা যায় আমাৰ কোনটো মেটেলৰ জিংক আৰু কপাৰ মেটেলৰ কোনটোৰ মাসটো বেছি হ'ব আমি ক'ব পাৰিম জিংকৰ মাসটো বেছি হ'ব কিয় জিংকৰ মাসটো বেছি হয় তাৰ ইলেক্ট্ৰোডত জমা হোৱাৰ মাসটো বেছি হয় কিয় বেছি হ'ব কাৰণ ইয়াৰ ইকুইভ্যালেন্ট মাসটো জিংকৰ কপাৰৰ তুলনাত বেছি আছে তাৰমানে যিমানে বেছি আমাৰ ইকুইভ্যালেন্ট মাসটো হ'ব সিমানে একে পৰিমাণৰ কাৰেন্ট পাস কৰিলে বেলেগ বেলেগ বিদ্যুৎ বিশ্লেষৰ ক্ষেত্ৰত যেটো বিদ্যুৎ বিশ্লেষ্য বা যেটো সাবস্টেন্সৰ আমাৰ ইকুইভ্যালেন্ট মাসটো বেছি হয় তুল্যাঙ্ক ভৰটো বেছি হয় সেই সাবস্টেন্সটোৰ ভৰটো কি হ'ব তাৰ ইলেক্ট্ৰোডত জমা হোৱাৰ পৰিমাণটো বাঢ়ি যাব